পাঠ কৰিবলৈ লোৱা কবিতাটোৰ শিৰোনাম পানী লগা। পানী লগা ডাঙৰ বেমাৰ নেকি? পানী লগা ডাঙৰ বেমাৰ নহয়, সৰুও নহয়। পানী লগা ডাঙৰ বেমাৰ নহয়, সৰুও নহয়। নহয় অ' দদাই, নেৰেঙা হ'লে বিপদ। নেৰেঙা বলিয়া হ'লে আৰু ৰক্ষা নাই। বলিয়া মাউৰু হ'লে কলৈ পলাবি? বলিয়া মাউৰু হ'লে কলৈ পলাবি? কথাবোৰ ইয়াতহে লাহে লাহে চলিছে। ধনী মানি দেশত বোলে হুৰা হুৰে খহিছে। পানী লগাত কঁপিছে পৃথিৱী কঁপোৱা হিলৈ ধাৰি দেশ। পানী লগাত কঁপিছে পৃথিৱী কঁপোৱা হিলৈ ধাৰি দেশ। ডাঙৰ বেমাৰ বতা ঘৰবোৰ পানী লগাত পুৰ। বিকল অংগ বতা মিস্ত্ৰীবোৰে সিঁচি আছে পানী বোৱালোৰ। ভেটা ভাঙি পানীয়ে তেওঁলোকৰ দেহাকো তিয়াই। মৰণ বাটত নঙলা মাৰোঁতে জীৱনটোৱেই পানী হৈ যায়। মৰণ বাটত নঙলা মাৰোঁতে জীৱনটোৱেই পানী হৈ যায়। লগ লগাটোৱে হেনো পানী লগাৰ বিপদ। লগ লগাটোৱে হেনো পানী লগাৰ বিপদ। মৌকণক কথাবোৰ কবি, পচন্দ হ'লেই কাষ চাপি নাযাবি, মৰম নেযাচিবি। মৌকণক কথাবোৰ কবি, পচন্দ হ'লেই কাষ চাপি নাযাবি, মৰম নেযাচিবি। আলহীবোৰ নেমাতিবি, আত্মীয়বোৰ নুগোটাবি। আহুকাল নুগুচালৈ মনৰ দ্বীপত বাস কৰাই ভাল। আহুকাল নুগুচালৈ মনৰ দ্বীপত বাস কৰাই ভাল। পিছে কাষৰ ঘৰলৈ উকি মাৰি চাবি, চৌকাৰ জুইকুৰা জ্বলিছেনে বেৰৰ ফাকেৰে দেখিবি। চৌকাৰ জুইকুৰা জ্বলিছেনে বেৰৰ ফাকেৰে দেখিবি। জানইতো মহামাৰী একাল, লঘোণ সৰ্বতী কাল। ব্ৰহ্মপুত্ৰৰ বানেও সোঁৱৰাই থাকে একাল আকাল, একাল ভঁৰাল। একাল আকাল, একাল ভঁৰাল।